নমস্কাৰ সকলোলৈকে আজি বৰদিনৰ শুভেচ্ছা যাচিলোঁ লগতে সকলোৰে যাতে আজি দিনটো কুশলে যাওক তাকেই কামনা কৰিলোঁ। মোৰ বগেনভেলিয়াবিলাক ফুলিবলৈ আৰম্ভ কৰিলে খুব জকমকাই ফুলি আছে আৰু গোলাপখিনি কাটিং কৰা দেখাইছিলোঁ, সেই গোলাপবোৰো খুব ধুনীয়াকৈ ফুলিছে। এইজোপা মোৰ পিছফালে আছে, বহুত বেছি গোলাপ ফুলি থাকে, সেইকাৰণে এইজোপাও মই আপোনালোকক দেখুৱালোঁ। যথেষ্ট পৰিমাণৰ গোলাপ ফুলে, হাজাৰতকৈ ওপৰতেই ফুলে বুলি ক'লেও মোৰ বেয়া নহয়। আৰু বগেনভেলিয়াবিলাক মোৰ গোটেইখিনিয়েই ফুলি গৈছে আৰু কেইজোপামান বাকী আছে ফুলিবলৈ। সম্পূৰ্ণকৈ এতিয়াও কেইজোপামান ফুলা নাই, গতিকে মই আপোনালোকক আজি দেখুৱাওঁ বুলি ভাবিলোঁ। আৰু আগৰ যিবিলাক কাটিং কৰিছিলোঁ বা সাৰ দিছিলোঁ সেইবিলাকেই মোৰ বগেনভেলিয়া এইবোৰ। কেইবাটাও বাই কালাৰৰ আছে, এইজোপা এটা বেলেগ ভেৰাইটি আৰু এই বগাজোপাও কিমান ফুলিছে দেখিছেনে? এই হালধীয়াজোপাও বৰ বেছি ফুলে, অইন বগেনভেলিয়াতকৈ খুব বেছি ফুলে এজোপা। দেখুৱাই থাকিম যেন তেনেকুৱা লাগিছে আপোনালোকক, মই সেইকাৰণে আপোনালোকক বাৰে বাৰে দেখুৱাইছোঁ। এইজোপাও বহুত ফুলিবলৈ বাকী আছে, অলপ অলপহে ফুলিছে, গোটেই পাত নেদেখাকৈ ফুলিব। ইয়াত দুটা কালাৰ ফুলে, ডাবল পেটেলৰ হয়। দুটা কালাৰ বুলি ক'লে ভুল হ'ব, তিনিটা কালাৰে হয়, পিংক আৰু অফ হোৱাইট লগতে ৰাণী কালাৰ ফুলে। এইজোপা বনচাই কৰিছোঁ মই আৰু ৱালত এনেকৈ পিটনিয়াবিলাক দি দিছোঁ। খুব ভাল লাগে যেতিয়া ফুলে। কালাঞ্চুবোৰ বিক্ৰী হ'ল, প্ৰায়খিনি বিক্ৰী হ'ল আৰু চানিপেশ্যনবিলাকো ফুলি আছে, বিক্ৰী হৈ আছে। এইখিনি মই ষ্টেণ্ডত দিছোঁ, এইখিনি মই বিক্ৰী নকৰোঁ, সদায় নিজৰ কাৰণে ৰাখোঁ। ক্ৰিচেন্থেমাম ফুলা এইকেইজোপাহে আছে, আকৌ মই নতুন পুলি আনিলোঁ। এই তলৰ টাবখিনি দেখিলে নহয়, ক'লা টাবখিনি ইমপ্ৰেশ্যন দিছোঁ আৰু হেঙিং পটত মই হুক পটত মই এইবিলাক চব পিটনিয়া দিছোঁ। আৰু এই বগা টাববোৰৰ এই পিটনিয়াটো অলপ বেলেগ ধৰণৰ হয়, খুব লতা বগাই যায়। আৰু এইখিনি পিটনিয়া মই আপোনালোকক দেখুৱাইছিলোঁ, এতিয়া এনেকুৱা চাইজৰ হ'লগৈ, যথেষ্ট ডাঙৰ হৈছে আৰু কলিও বহুত ওলাইছে, কিন্তু মই এতিয়া ফুলিবলৈ দিয়া নাই। ৩-৪ পাহ ফুলে মোৰ হেঁপাহ নপলায়, সেইকাৰণে গোটেই টাবটো ভৰ্তি হোৱাকৈ মই ফুলাটো বিচাৰোঁ। গতিকে মই প্ৰথম যিবিলাক কলি সদায় ছিঙি দিওঁ, যেতিয়া ছিঙি দিওঁ তাৰ পাছতে বহুত গছজোপা জোপোহা হয় আৰু কলিও বহুত ওলায়, গোটেই টাবটো ফুলি যায়। এইখিনি মোৰ যেতিয়া ফুলিব সম্পূৰ্ণকৈ, গোটেই ষ্টেণ্ডটো ফুলেৰে ঢাকি পেলাব, তেতিয়া মই আপোনালোকক পুনৰ দেখুৱাম আৰু আপোনালোকেও পিটনিয়া কলিবিলাক ছিঙি পেলাব। মোৰ বেম্বো হাতটো ইমানখিনি হৈছে আৰু কালাৰ দিবলৈ আছেই। ইয়াত এনেকৈ ফুলবিলাক মই হেঙিং টাবৰ ফুলবিলাক ৰাখি দিছোঁ। এজোপা জাইগ' কেকটাছ বহুত ফুলিছিলে, মই মাজতে ভিডিঅ' দিব পৰা নাছিলোঁ, গতিকে ফুলি শেষ হ'বলৈ লৈছে। এনেধৰণেৰে দিছোঁ, কেনেকুৱা লাগিছে জনাবচোন। এতিয়াও ফিনিচিং হ'বলৈ বহুতেই বাকী আছে, কালাৰ কৰি দিম, তাৰপাছত আপোনালোকে মোক জনাব কেনেকুৱা লাগিছে। আৰু এইখিনি ডালিয়া এনেকৈ দিছোঁ। মেৰিগ'ল্ডখিনি ইমান ফুলিছে, গছবোৰ ইমান ধুনীয়া হৈছে, বাৰে বাৰে মোৰ আপোনালোকক যেন দেখুৱাই থাকিম তেনেকুৱা লাগিছে। এজোপাতেই আপোনাৰ 20-25 জোপা ফুল ফুলিবলৈ লৈছে, কলিও পেলাই থৈছে তেনেকৈ। আৰু এয়া বগেনভেলিয়া হালধীয়া পাত নোহোৱাকৈ ফুলিছে। এইজোপাত অৰেঞ্জ আৰু ৰাণী কালাৰ ফুলিছে, বহুত আনকমন এই ফুলজোপা। ইয়াত অৰেঞ্জ আৰু ইয়াত ৰাণী কালাৰ, ইমানেই ধুনীয়া লাগে আৰু এইটো কালাৰো খুব পচন্দৰ হয় মোৰ। এয়া জাইগ' কেকটাছ, কেইবাটাও কালাৰো মোৰ আছে। এইটো অৰেঞ্জ কালাৰ আছে, পিংক কালাৰ, হোৱাইট কালাৰ, পিচ কালাৰ, বহুতখিনি ফুলাও নাই এতিয়া। এনেকৈ মই আজি আপোনালোকক খ্ৰীষ্টমাছৰ শুভেচ্ছা জনালোঁ মোৰ গাৰ্ডেনৰ ফুলেৰে। আৰু যিসকলে সদায় চাই থাকে তেওঁলোকলৈ মোৰ আন্তৰিক ধন্যবাদ থাকিল আৰু সদায়ে থাকিব। আৰু যিসকলে নতুনকৈ চাইছে তেওঁলোকে মোৰ ভিডিঅ'টো ভাল পাইছে যদি লাইক এটা কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব, আগলৈও এনেকুৱা ভিডিঅ' পাবলৈ। আৰু আপোনালোকে মোক এনেধৰণে মৰম দি যাব যাতে মই আপোনালোকৰ কাৰণে ভিডিঅ' বনাবলৈ উৎসাহিত হওঁ। এইখিনি লিলিয়ামতো বাই কালাৰ ওলাইছে, এইটো খুব ধুনীয়া কালাৰ, এইটো খুব ধুনীয়া কালাৰ ওলাইছে। আৰু
এইখিনি মই কিছুমান মাটিতো ৰাখি দিছোঁ, চানিপেশ্যন টাবত থৈছোঁ। এইখিনি ইমপ্ৰেশ্যন, ইয়াত গোটেইখিনি এবাৰ ষ্টাৰলাইট ওলাইছে, মাজত বগা আঁচ এডাল থকা। কালাৰখিনিও বহুত ধুনীয়া। আপোনালোকক আকৌ যেতিয়া সম্পূৰ্ণকৈ ফুলিব দেখুৱাম। আজিলৈ আহিছোঁ নতুন এটা ভিডিঅ'লৈ, পুনৰ আপোনালোকক লগ পাম।